এতিয়া কুৱেশ্যন নম্বৰ 4 টো দিয়া আছে মিনাই 2000 টকা উলিয়াবলৈ এটা বেংকলৈ গ'ল তাই ধন ভৰালিক মাত্ৰ 50 টকীয়া আৰু 100 টকীয়া নোটহে দিবলৈ ক'লে মিনাই মুঠতে 25খন নোট পালে তাই 50 টকীয়া আৰু 100 টকীয়া নোট কেইখন পালে ইয়াতে আমাক 50 টকীয়া নোট আৰু 100 টকীয়া নোট কেইখন আছে উলিয়াব দিছে আমি ধৰিব লাগিব যে 50 টকীয়া নোট আছে X খন আৰু 100 টকীয়া নোট আছে Y খন আমি বহিত লিখি লওঁ ইয়াত আমি ধৰি লৈছো যে 50 টকীয়া নোট আছে X খন আৰু 100 টকীয়া নোট আছে Y খন প্ৰশ্নমতে এতিয়া আমি কুৱেশ্যনটো পঢ়ি চাওঁ আমাক দিয়া আছে মিনাই মুঠতে 25খন নোট পালে অৰ্থাৎ 50 টকীয়া নোট X খন আছিলে আৰু 100 টকীয়া নোট Y খন আছিলে X খন আৰু Y খন নোট মিলি মুঠতে আমাৰ 25খন নোট হল আমি লিখিব লাগিব 50 টকীয়া নোটৰ সংখ্যা হৈছে X খন আৰু 100 টকীয়া নোটৰ সংখ্যা হৈছে Y খন 50 টকীয়া নোট আৰু 100 টকীয়া নোট মিলি পেলাই টোটেল আমাৰ হৈছে 25খন নোট এটো আমাৰ কুৱেশ্যন নম্বৰ হৈছে 1 আকৌ আমাক দিয়া আছে মিনাই 2000 টকা উলিয়াবলৈ বেংকলৈ গৈছিল অৰ্থাৎ মুঠ টকাৰ সংখ্যা হৈছে 2000 টকা আমি ইয়াত লিখিব লাগিব 50 টকীয়া নোট আছিলে X খন গতিকে টকা হ'ব 50 পূৰণ X তাৰ মানে 50X টকা আকৌ 100 টকীয়া নোট আছে Y খন তেনেহলে টকা হ'ব 100 পূৰণ Y তাৰ মানে 100Y তাৰ মানে 50X টকা আৰু 100Y টকা মিলি পেলাই টোটেল টকা হ'ব 2000 টকা এটো হৈছে সমীকৰণ নম্বৰ 2 এইকিটা হৈছে আমাৰ নোটৰ সংখ্যা X খন নোট আৰু Y খন নোট মিলি পেলাই আমাৰ 25খন নোট হৈছে আৰু 50X টকা আৰু 100Y টকা মিলি পেলাই মানে প্লাস হৈ পেলাই আমাৰ 2000 টকা হৈছে এতিয়া আমি দেখিলো যে সমীকৰণ 1 আৰু 2 ৰ পৰা আমি দেখা পাওঁ যে ইয়াতে x ৰ সহগ 50 আছে আৰু ইয়াতে x ৰ সহগ 1 আছে প্ৰথমতে আমি সহগ দুটা সমান কৰি লওঁ তেনেহলে আমি এই 50 এৰে সমীকৰণ 1 ৰ প্ৰতিটো পদকে পূৰণ কৰি দিওঁ আমি লিখিব লাগিব সমীকৰণ 1 পূৰণ 50 implies 50 এৰে যদি x ক পূৰণ কৰো 50x প্লাস 50 এৰে যদি y ক পূৰণ কৰো 50y is equal 50 এৰে যদি 25 ক পূৰণ কৰো 1250 x ৰ সহগ যেহেতু 1 গতিকে 1 এৰে প্ৰতিটো পদকে পূৰণ কৰি দিম পূৰণ কৰিলে ইহত একে থাকিব 50x প্লাস এটো হ'ব 100y এটো হ'ব 2000 এতিয়া আমি দুইটা সমীকৰণতে x ৰ সহগ কিটা সমান সমান পাই গলো এতিয়া আমি ইহতক বিয়োগ কৰি দিও বিয়োগ কৰিলে তলৰ চিনবিলাক চেঞ্জ হৈ যাব তে 50 ৰ আগত প্লাস আছে এটো হৈ যাব মাইনাস 100 ৰ আগত প্লাস আছে এটো হ'ব মাইনাস 2000 ৰ আগত প্লাস আছে এটো হ'ব মাইনাস এতিয়া ইয়াতে 50x ৰ পৰা যদি 50x বিয়োগ কৰো এখিনি 0 হৈ যাব ইয়াতে আমাৰ কি হ'ব ওপৰত আছে 50y তলত আছে 100y তেনেহলে ইয়াতে যেহেতু সংখ্যা দুটাৰ আগত প্লাস আৰু মাইনাস আছে প্লাস মাইনাস থাকিলে আমি বিয়োগ কৰিব লাগে 100y ৰ পৰা যদি 50টা y বিয়োগ কৰি দিও তেনেহলে আৰু 50টা y থাকিব আৰু ইয়াতে 50 তকৈ 100 ডাঙৰ হয় তে ডাঙৰ সংখ্যাটোৰ আগত মাইনাস চিন আছে ইয়াতে মাইনাস ৰহিব ইজ ইকুৱেল দিলো ইয়াতে এতিয়া ইয়াটো আমাৰ 1250 ৰ আগত প্লাস চিন আছে আৰু 2000 ৰ আগত মাইনাস চিন আছে প্লাস মাইনাস থাকিলে আমি সদায় বিয়োগ কৰিব লাগিব এটো আমাৰ বিয়োগ কৰিলে হৈ যাব 50 তো ইয়াতে 2000 ৰ পৰা 1250 বিয়োগ কৰিলে হ'ব 750 আৰু ডাঙৰ সংখ্যাটোৰ আগত যেহেতু চিন মাইনাস আছে গতিকে আগত মাইনাস বহিব এতিয়া আমি দুইফালে মাইনাস মাইনাস কাটি দিও implies y is equal 750 টো লিখিব লাগিব ওপৰত
আৰু 50টো সোঁহাতে আহি গ'লে হৰণ হ'ব। ইয়াতে আমি প্ৰথমতে 0 0 কাটি লওঁ। 5ৰে 75ক 15 বাৰ হৰণ যায় ইজ ইকুৱেল টু 15। এতিয়া আমি y মানটো সমীকৰণ 1ত বহুৱাই দিম। y মান সমীকৰণ 1ত বহুৱাই পাওঁ। ইয়াতে আমাৰ সমীকৰণ 1টো আছে x plus y is equal 25। y মানে ইয়াতে 15। তে আমি y ৰ জেগাত 15 লিখিলো is equal এফালে থাকিব 25 implies x is equal 25 টো আমি লিখি ললো প্লাস 15 টো সোঁহাতে গুচি গলে মাইনাস 15 is equal 25 ৰ পৰা 15 গলে 10। তে আমি ইয়াতে x ৰ মান 10 পাই গলো, y ৰ মান 15 পাই গলো। x মানে ধৰিছিলো 50 টকীয়া নোটৰ সংখ্যা। শেষত আমি লিখিব লাগিব 50 টকীয়া নোটৰ সংখ্যা is equal x খন তাৰ মানে 10 খন আৰু 100 টকীয়া নোটৰ সংখ্যা আমি ধৰিছিলো y। ইয়াতে y মানে 15 হয়। তে আমি লিখিব লাগিব 15 খন। ইয়াতে আমাৰ অংকটো শেষ। Question number 5 টো দিয়া আছে কিতাপ ধাৰলৈ দিয়া এটা লাইব্ৰেৰীত প্ৰথম 3 দিনৰ কাৰণে এটা নিৰ্দিষ্ট মাচুল আৰু পিছৰ প্ৰতিটো দিনৰ কাৰণে এটা উপৰেঞ্চি মাচুল লয়। ৰীতাই এখন কিতাপ 7 দিন ৰখাৰ বাবে মাচুল দিয়ে 27 টকা আৰু শশীয়ে এখন কিতাপ 5 দিন ৰখাৰ বাবে মাচুল দিয়ে 21 টকা। নিৰ্দিষ্ট মাচুল আৰু প্ৰতিদিনে দিবলগীয়া উপৰেঞ্চি মাচুলৰ নিৰিখ কিমান উলিওৱা। ইয়াত আমাৰ প্ৰথম 3 দিনৰ কাৰণে নিৰ্দিষ্ট মাচুল উলিয়াব দিছে আৰু প্ৰতিদিনে দিবলগীয়া উপৰেঞ্চি মাচুল কিমান হ'ব সেইটো আমাক উলিয়াব দিছে। তে আমি ইয়াত লিখিব লাগিব বহিত যে প্ৰথম 3 দিনৰ কাৰণে নিৰ্দিষ্ট মাচুল x টকা আৰু প্ৰতিদিনে দিবলগীয়া উপৰেঞ্চি মাচুল y টকা। তে আমি অংকটো বহিত লিখি লওঁ। আমি অংকটো বহিত লিখি ললো। ধৰা হল প্ৰথম 3 দিনৰ কাৰণে নিৰ্দিষ্ট মাচুল হৈছে x টকা আৰু প্ৰতিদিনে দিবলগীয়া উপৰেঞ্চি মাচুল y টকা। এতিয়া আমাক অংকটো দিয়া আছে ৰীতাই এখন কিতাপ 7 দিন ৰখাৰ বাবে মাচুল দিয়ে 27 টকা। ইয়াতে ৰীতাই কিতাপখন 7 দিন ৰাখিছে। প্ৰথম 3 দিনৰ কাৰণে মাচুল হৈছে x টকা। তে যেহেতু কিতাপখন ইয়াতে 7 দিন ৰাখিছে তে আমি 7ক লিখিব লাগিব 3 দিন। 3 দিনৰ কাৰণে নিৰ্দিষ্ট মাচুল গতিকে 3 দিন আৰু 3 ৰ লগত 4 যোগ কৰিব লাগিব। 3 য়ে 4 যোগ কৰিলে 7 দিন হ'ব। 3 দিন যোগ 4 দিন 3 দিনৰ কাৰণে x টকা আৰু যদি এদিন বেছিকৈ ৰাখে y টকা দিব লাগিব। তে ইয়াতে 4 দিন বেছিকৈ ৰাখিছে গতিকে আমাৰ 4y টকা হ'ব। তে আমাৰ 3 দিনৰ কাৰণে হৈছে x টকা আৰু 4 দিন বেছিকৈ ৰাখিছে গতিকে 4y টকা ইয়াতে আমাক দিব লাগিব। তে আমাৰ ইয়াতে টকাটো হ'ব x plus 4y। এই দুইটা টকা মিলি পেলাই আমাৰ হৈছে 27 টকা। প্ৰথম সমীকৰণটো হ'ব প্ৰশ্নমতে শশীয়ে এখন কিতাপ 5 দিন ৰাখিছে আৰু মাচুল দিছে 21 টকা। তে 5 দিন ৰাখিছে আমি ইয়াকে এটো হল 5 দিন। 5 দিনক আমি লিখিব লাগিব 3 দিনৰ কাৰণে নিৰ্দিষ্ট মাচুল আৰু 2 দিন বেছিকৈ ৰাখিছে। তে 3 য়ে 2 5। ইয়াতে আমাৰ 3 দিনৰ কাৰণে আমি ধৰিছিলো x টকা প্লাস এদিন দেৰি হলে y টকা দিব লাগে। ইয়াত 2 দিন দেৰিকৈ ৰাখিছে গতিকে এটো হ'ব 2y। তে আমি অংকটো লিখিম x plus 2y। এইখিনি মিলি পেলাই আমাৰ মাচুল দিছে 21 টকা is equal 21। তে আমি ইয়াতে সমীকৰণ দুটা পাই গলো। তে এইটো আমি 1 নম্বৰ সমীকৰণ ধৰিব লাগিব আৰু এইটো আমি 2 নম্বৰ সমীকৰণ ধৰিব লাগিব। যেহেতু দুয়োটা সমীকৰণতে x ৰ সহগ সমান সমান আছে তে আমি ইহঁতক বিয়োগ কৰি দিওঁ। বিয়োগ কৰিলে তলৰ সমীকৰণটোৰ চিহ্নবিলাক চেঞ্জ হৈ যাব। তে আমি লিখিব লাগিব x ৰ আগত প্লাস আছে এটো মাইনাস হৈ যাব, 2 ৰ আগতো প্লাস আছে এটো মাইনাস হৈ যাব, 21 ৰ আগতো প্লাস আছে এটো মাইনাস হৈ যাব। এতিয়া আমি x ৰ পৰা যদি x টো বিয়োগ কৰি দিওঁ এটো 0 হৈ যাব। ইয়াতে আমাৰ 4টা y ৰ পৰা 2টা y বিয়োগ হৈ আছে তেনেহলে এটো হ'ব 2y
আৰু ইয়াতে আমাৰ 27ৰ পৰা 21টো বিয়োগ হৈ আছে তে বিয়োগ কৰিলে হ'ব এইটো আমাৰ 6 implies y is equal লিখিব লাগিব 6 ওপৰত লিখিম আৰু 2টো হৰণ হৈ যাব 2ৰে 6ক 3 বাৰ যায় is equal 3 এতিয়া আমি ইয়াতে y ৰ মান 3 পালো আমি y ৰ মানটো সমীকৰণ 1ত বহুৱাই দিও y ৰ মান সমীকৰণ 1ত বহুৱাই পাও ইয়াতে আমাৰ সমীকৰণ 1 টো আছে x + 4y = 27 x + 4y = 27 implies x + 4 into y y মানে ইয়াতে 3 আছে = 27 implies x plus 4 3 গুণ 12 এপিনে 27 থাকিব implies x = হ'ব 27 plus 12 টো আমি সোঁহাতে লৈ যাও -12 হৈ যাব 27 ৰ পৰা 12 গলে 15 তে আমি x ৰ মান পাই গলো 15 আৰু y ৰ মান পাই গলো 3 ইয়াত আমি প্ৰথমতে ধৰিছিলো যে প্ৰথম 3 দিনৰ নিৰ্দিষ্ট মাসুল x টকা তে আমি লিখিব লাগিব এতেকে প্ৰথম 3 দিনৰ নিৰ্দিষ্ট মাসুল আমি x টকা ধৰিছিলো x মানে 15 টকা আৰু প্ৰতিদিনে দিবলগীয়া উপৰঞ্চি মাসুল y টকা তে আমি লিখিব লাগিব প্ৰতিদিনে দিবলগীয়া উপৰঞ্চি মাসুল y টকা ধৰিছিলো y মানে ইয়াতে 3 টকা তে ইয়াতে আমাৰ অংকটো শেষ